শেহতীয়া বানপানীয়ে কঁকাল ভাঙিলে বৃহত্তৰ নগৰবেৰা অঞ্চলৰ কৃষকৰ। বৃহত্তৰ টোপামাৰী অঞ্চলত হাহাকাৰ লাগিছে কৃষকসকলৰ। কল, কুঁহিয়াৰ, মৰাপাত, ধান আদি কৰি সকলো শেষ। বানপানীয়ে সৰ্বনাশ কৰিলে এই সকলো দুৰ্ভোগীয়াৰ। মই এই বছৰ বগৰী খেতি কৰিছিলোঁ, কিন্তু বগৰী খেতি কৰিও মোৰ একদম বৰবাদ হৈ গ'ল। এই যি বানপানী হ'ল, 15 তাৰিখৰ পৰা আৰম্ভ কৰি আমাৰ এইটো অঞ্চলত পূৰা এক সপ্তাহ একদম পূৰা বগৰী গছ আমাৰ পানীৰ তলত আছিল। বগৰী খেতিৰ লগত ধান খেতিও আছিল, কলবাগান আছিল, মৰাপাট, এই লেচেৰা পিহা এইবিলাক খেতি মই কৰিছিলোঁ। মই 15 বিঘামান খেতি কৰিছিলোঁ। এইটো বাউণ্ডাৰীৰ ভিতৰতে মই 15 বিঘা খেতি কৰিছিলোঁ। এই 15 বিঘা খেতি একদম সম্পূৰ্ণভাৱে মোৰ ধ্বংস হৈ গৈছে। এই খেতি মোৰ খেতিৰ লগত আৰু মৰাপাট খেতি আছিল, এইফালে মৰাপাট খেতিটো মৰি গ'ল। মোৰ লগত টোপামাৰী অঞ্চলৰ সমগ্ৰ অঞ্চলৰ ৰাইজৰ কল খেতি, বগৰী খেতি, বেঙেনা খেতি, এনেকুৱা যি যি খেতি আছিল এই বানপানীত সব খেতি একদম ডুব গ'ল, আৰু ডুব গৈ সব মৰি গ'ল। এতিয়া যদি চৰকাৰৰ তৰফৰ পৰা আমাক যদি নাচায়, আমিতো একদম অনাহাৰে মৰিব লাগিব। বানত পচি গ'ল ধান, মৰাপাত আদিবোৰ শস্য, জিকা, ভোল, তিয়হ সকলো এতিয়া লেৰেলি গ'ল বানৰ প্ৰকোপত। পানী শুকোৱাৰ পিছত দুখীয়া কৃষকসকলে নিজৰ নিজৰ পথাৰলৈ গৈ এতিয়া এৰিছে মাথো দুখৰ দীঘল হুমুনিয়া। আমাৰ টোপামাৰী অঞ্চলৰ মানুহবিলাক আচলতে কৃষি প্ৰধান মানুহ, কৃষিজীৱী মানুহ। ইয়াত যোৱা 15 তাৰিখৰ পৰা যিটো ভয়াৱহ বানৰ যিটো তাণ্ডৱ হৈ গ'ল, এই বানত সমগ্ৰ অঞ্চলৰ ধান খেতি, মৰাপাট, তাৰপিছত উন্নত জাতৰ বগৰী, তিয়হ আদি, লেচেৰা, নানান ধৰণৰ চব্জি, নানান ধৰণৰ মানে খাদ্য সামগ্ৰী চব মানে বানে এক সপ্তাহ পানীৰ তলত বুৰাই ৰাখিছে। যাৰ বাবে কোনো এটা মানে ফচল মানে আমাৰ কোনো এটা খেতিয়কে ল'ব পৰা নাই। এতিয়া যদি এইবিলাক অঞ্চলৰ মানুহ যদি এই খেতিৰ কাৰণে যদি লগনে থাকিব লাগে, তেনেহ'লে আমি ইয়াতকৈ আৰু মানে দুখ লগা কথা নাই। গতিকে আমি চৰকাৰৰ ওচৰত আবেদন জনাওঁ, আমি এই মিডিয়াৰ জৰিয়তে দৃষ্টিগোচৰ কৰিলোঁ, চৰকাৰে যাতে আমাৰ এই টোপামাৰী অঞ্চলৰ ৰাইজৰ ফালে যাতে অলপ চকু দিয়ে। একাংশ শিক্ষিত নিবনুৱাইও কৃষি কৰ্মকে নিজৰ জীৱিকা হিচাপে লৈছিল। বানাক্ৰান্ত অঞ্চলটোৰ দুৰ্ভগীয়া কৃষকসকলে বিচৰা ধৰণেৰে চৰকাৰে কিবা সহায়ৰ হাত আগবঢ়াবনে? নিউজ আপডেট নগৰবেৰা ৰিপৰ্ট।